যাতায়াতে অসুবিধা হয়েছে মানে আমার খুবই অসুবিধা হয়েছে, কারণ এইটা একটা হদাব্যস্ত রাস্তা। দক্ষিণ বরপেটার মানে হুমুর আইস এই রাস্তা দিয়ে যাওয়া হা করে, বরপেটালে যাওয়ার যান মানুষ এইটাই রাস্তা, এটাই রাস্তা মেন রাস্তা। কিন্তু এই মেন রাস্তাত এনেকা এতে ভাঙছে, কিন্তু ঠিকাদারে কোনো কানহার দিয়া নাই। ঠিকাদার নাম তিন বছর হল ঠিকাদারে কামটো করে গেছে, ঠিকাদার নাম আমিনুল ইসলাম। পকীপথ এসওপিডির পকীপথ খোলাবান্ধা বজাৰৰ পৰা পাঠিমাৰি হৈ যিটো ৰাস্তা মেইন ৰাস্তা ৰাস্তা। এই সংবাদ মাধ্যমত আপোনালোকে স্থানীয় বিধায়ক তথা মুখ্যমন্ত্ৰীক কি আহ্বান জনাওঁ? আমি আপোনালোকৰ জৰিয়তে আমাৰ স্থানীয় বিধায়ক আৰু মুখ্যমন্ত্ৰীক আহ্বান জনাওঁ যাতে ঠিকাদাৰৰ ওপৰত বিহিত ব্যৱস্থা কৰি এই যাতায়াতৰ সুব্যৱস্থা কৰি দিয়ে। ঠাইখনৰ নাম কি? ঠাইখনৰ নাম পাঠিমাৰি। এটা দেখা গৈছে এটা বাঁহৰ দলং বনৰ বাঁহৰ দলং এইটো ৰাইজে বনাই আছে। মানুহৰ অসুবিধা যিহেতু কলগছৰ ভেৰ বান্ধিছে, এইটো ভেৰ দি খুব অসুবিধা হয় মানুহৰ। বাইক এক্সিডেণ্ট হয়, ল'ৰা ছোৱালী মানে কেতিয়াবা পৰি যায়। ক'ৰ পৰা আহিছে? নগৰপেৰাৰ পৰা আহিছে। দেখা গৈছে যে ইয়াতে কলগছৰ ভোৰেৰে পাৰাপাৰ হৈ আছে। হয়তো এই মানে এইবাৰ বৰষুণ হোৱাৰ পৰা এইটো এনেকুৱাই কৰি আপুনি অহা যোৱা কৰি আছে, ইমান মানে হেৰি হৈছে, কষ্ট মানে একদম বহুত কষ্ট হৈ আছে, পাৰাপাৰ কৰাত যথেষ্ট অসুবিধা হৈছে। হয়, দেখা গৈছে এটা পকী পথৰ হয়, পকী পথৰ মাজতে এনেকুৱা এটা অৱস্থা এইটো হৈছে চাগে, বৰ দুৰ্ভাগ্যজনক কথা। এইটো দুইফালে পকী মাজতে এইখিনিত মানে ভঙা ৰাস্তা, চাইকেল কেতিয়াবা কাণত ল'ব লগা হয়, কেতিয়াবা কলগছৰ ভোৰত পাৰ কৰিব লগা হয়। দেখা গৈছে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে ছাত্ৰ ছাত্ৰী বা শিক্ষকসকলৰ কাৰণে। মুখ্যমন্ত্ৰীক কি আহ্বান জনাব? মুখ্যমন্ত্ৰীক আহ্বান জনাওঁ যে অতি সোনকালে এই ৰাস্তাবিলাক মেৰামতি কৰি দিয়ক, ল'ৰা ছোৱালী শিক্ষক শিক্ষয়িত্ৰীবিলাক যাতে সুকলমে অহা যোৱা কৰিব পাৰে, যেতিয়া সময়মতে যাতে স্কুলত উপস্থিত হ'ব পাৰে, সেইটোৱে আৰু মানে ৰিকুৱেষ্ট কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।